নমস্কাৰ মই বিজু কুমাৰ ডেকা আপোনালোক সকলোকে স্বাগতম জনাইছো আৰু এই মুহূৰ্তত এটা খবৰ দিব বিচাৰিছো সেটো হল আলফা কেন্দ্ৰিক অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া নেতৃত্বাধীন আলফা স্বাধীন ইতিহাস হবলৈ গৈ আছে অহা 23 জানুৱাৰী তাৰিখে তেওঁলোকে এখন বৈঠক আহ্বান কৰিছে এই বৈঠকখন হল সাধাৰণ পৰিষদৰ বৈঠক অৰ্থাৎ আলফা স্বাধীনৰ সকলো নেতা কেডাৰ এই বৈঠকত উপস্থিত থাকিব আৰু কোৱা হৈছে এইখনেই আলফাৰ অন্তিমখন সাধাৰণ পৰিষদৰ বৈঠক আৰু এই বৈঠকৰ পাছত আৰু কোনো ধৰণৰ বৈঠক আলফাত অনুষ্ঠিত নহয় আৰু আলফা ইতিহাস হ'বলৈ গৈ আছে কাৰণ বিগত 29 ডিচেম্বৰ তাৰিখে নতুন দিল্লীত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ত ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সৈতে আলফাই চুক্তিত স্বাক্ষৰ কৰিলে চুক্তিত স্বাক্ষৰ কৰাৰ পাছত এতিয়া আলফা ভংগ হোৱাৰ দিশত আগবাঢ়িছে এনে সন্ধিখনত চুক্তিৰ জৰিয়তে আলফাই কি পালে কি নাপালে এই বিষয়ক লৈ পেলাই সাধাৰণ পৰিষদৰ বৈঠক আহ্বান কৰা হৈছে অহা 23 জানুৱাৰী তাৰিখে দৰঙৰ চিপাজাৰত এটা কেম্প আছে আলফাৰ অৰ্থাৎ অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া নেতৃত্বাধীন আলফাৰ চিপাজাৰৰ নৱনিৰ্মাণ কেন্দ্ৰত এইখন বৈঠক আহ্বান কৰা হৈছে যিখন বৈঠকত আলফাৰ সকলো পৰ্যায়ৰ নেতা সকলো পৰ্যায়ৰ কেডাৰ তাত উপস্থিত থাকিব কোৱা হৈছে এইখনৰ পাছত আৰু আলফাৰ কোনো আনুষ্ঠানিক বৈঠক অনুষ্ঠিত নহয় ইয়াৰ পাছত ভংগ হৈ যাব আলফা আৰু এতিয়া সময় আহিছে এই বৈঠকত তেওঁলোকে একেলগে বহি মত বিনিময় কৰা আৰু তাত চুক্তিৰ জৰিয়তে 29 ডিচেম্বৰ তাৰিখে হৈ যোৱা চুক্তিত কি কি পালে কি কি নাপালে আৰু হৈ যোৱা চুক্তিখনত কেনেদৰে ৰূপায়ণ কৰিব পৰা যাব আৰু এই ক্ষেত্ৰত আলফাৰ যিটো এখন মনিটৰিং কমিটি গঠন কৰা হ'ব অনুপ চেতিয়াৰ নেতৃত্বত সেই কমিটিখনে চৰকাৰ ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সৈতে লগ লাগি কেনেদৰে চুক্তিখন 100% ৰূপায়ণ কৰিবলৈ চেষ্টা কৰিব সেই বিষয় লৈ পেলাই সেই বৈঠকত আলোচনা হ'ব আৰু সেই দিনটোত 23 জানুৱাৰীৰ দিনটোত চিপাজাৰৰ নৱনিৰ্মাণ কেন্দ্ৰত এসাঁজ একেলগে ভাত খাব আলফাৰ সকলো পৰ্যায়ৰ নেতা আৰু কেডাৰে আৰু তাত আলফা নেতা কেডাৰ সকলৰ আত্মীয়সকল পৰিয়ালবৰ্গ তাত উপস্থিত থাকিব বুলিও সদৰি কৰা হৈছে এই ক্ষেত্ৰত অনুপ চেতিয়াই এটা কথা কৈছে যে এইখনেই হ'ব আলফাৰ অন্তিমখন বৈঠক ইয়াৰ পাছত অসম চৰকাৰে সময় দিব এটা দিন ঠিক কৰিব বিহুৰ পিছত 26 জানুৱাৰীৰ আগতো হ'ব পাৰে বা 26 জানুৱাৰীৰ পাছতো হ'ব পাৰে খুব সম্ভৱতঃ 26 জানুৱাৰীৰ পাছত 29 জানুৱাৰীৰ ভিতৰত এই বৈঠক এখন এটা অনুষ্ঠান আয়োজন কৰিব গুৱাহাটীত সেই গুৱাহাটীত আয়োজন কৰা বৈঠক এই অনুষ্ঠানটোত আলফাৰ সকলো নেতা কেডাৰ উপস্থিত থাকিব আৰু যি 9টা ডেজিগনেটেড কেম্প অৰ্থাৎ নৱনিৰ্মাণ কেন্দ্ৰ আছে আলফাৰ তাত মজুত কৰি থকা অস্ত্ৰ ভাণ্ডাৰসমূহ অস্ত্ৰ শস্ত্ৰসমূহ যিসমূহ ডবল লক ছিষ্টেমত আছিল সেইসমূহ আনি সেই অনুষ্ঠানটোলৈ অনা হ'ব আৰু অসম চৰকাৰৰ হাতত সেই দিনটোত সেই অনুষ্ঠানটোত মুখ্যমন্ত্ৰীৰ উপস্থিতিত অসম চৰকাৰৰ হাতত অৰ্পণ কৰিব আলফাৰ কেন্দ্ৰীয় নেতৃত্বই আৰু তাত উপস্থিত থাকিব আলফাৰ সকলো নেতা আৰু কেডাৰ এতিয়া কথা হ'ল তাৰ পূৰ্বে 23 জানুৱাৰীৰ দিনটো ঠিক কৰিছে দৰঙৰ চিপাজাৰৰ নৱনিৰ্মাণ কেন্দ্ৰত তাতে সকলো উপস্থিত হৈ মত বিনিময় কৰিব একেলগে এসাঁজ খাব তাৰ পাছত আৰু আলফা নাথাকিব ঘৰৰ ল'ৰা ঘৰলৈ উভতি যোৱাৰ দৰে পৰিৱেশৰ সূচনা হ'ব তাৰ পাছত থাকিব কেৱল মাত্ৰ চুক্তিৰ জৰিয়তে যিখিনি এককালীন সাহাৰ্য আলফাৰ নেতা কেডাৰ বা পৰিয়ালবৰ্গই পাব বা নিৰ্যাতিত পৰিয়ালে পাব বা ভূটানত নিখোজ হৈ থকা পৰিয়ালবৰ্গই পাব সেই এককালীন সাহায্যই আলফাৰ নেতা কেডাৰ বা পৰিয়ালবৰ্গই স্বাভাৱিক জীৱন যাত্ৰা অব্যাহত ৰখাৰ বাবে আন এক সংগ্ৰামত লিপ্ত হ'ব লাগিব আৰু সৰ্বসাধাৰণ ৰাইজৰ লগত থাকি নিজৰ জীৱন অতিবাহিত কৰিব লাগিব কথা হ'ল এনে প্ৰেক্ষাপটত আলফা স্বাধীন এতিয়া ৰৈ গৈছে জংঘলত তেওঁলোকৰ সশস্ত্ৰ সংগ্ৰাম অব্যাহত ৰাখিছে পৰেশবোৰে অটল অৱস্থাত আছে সাৰ্বভৌম স্বাধীন অসমৰ দাবীত ইয়াৰ বিকল্প হিচাপে কি ব্যৱস্থা লৈ পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীনক আলোচনাৰ মেজলৈকে আনিব পৰা যায় সেই বিষয় লৈ পেলাই অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ব্যৱস্থা গ্ৰহণ কৰিছে বা পদক্ষেপ গ্ৰহণ কৰি আছে বুলি মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে এই ক্ষেত্ৰত ৰাইজৰ সহায় সহযোগিতা আৰু পৰেশ বৰুৱাৰ সদিচ্ছা বা ইচ্ছা এই বিষয়ত তেওঁ আশাৰে ৰৈছে আৰু এই ক্ষেত্ৰত তেওঁ এটাই আশা প্ৰকাশ কৰিছে যে এদিন নহয় এদিন আলফাৰ মুৰব্বী আলফাৰ মুৰব্বী পৰেশ বৰুৱাৰ সৈতে আলোচনাত মিলিত হ'ব অসম চৰকাৰ আৰু ভাৰত চৰকাৰ এতিয়া কথা হ'ল আলোচনাৰ জৰিয়তে 2011ৰ পৰা আহি
2023 ভুটানৰ নিখোজ হৈ থকা পৰিয়াল পৰগৈ পাব কিন্তু এতিয়া মূল কথাটো এই হল যে আলফা অৰবিন্দ ৰাজুৱা আৰু অনুপছতিয়া নেতৃত্বাধীন এই গোটটো এতিয়া ইতিহাস হোৱাৰ দিশত আগবাঢ়িছে এতিয়ালৈ ইমানেই নমস্কাৰ